ভবা কথা নহয় সিহঁতি বাটত আছে গণাবিধি এই কথাটো যে মোৰ লগত বহুতেই মিলে মানে যেতিয়াই কিবা এটা কৰিম বুলি ভাবোঁ মনৰ পৰা তেতিয়াই কিবা নহয় কিবা এটা বাধা আহিবই মানে এইটো খাটাওঁ আৰু এই ভিডিঅ'টো দেখিছেনে এয়া নৱেম্বৰ 2 তাৰিখে আমি তাজমহলত যোৱা আৰু তেতিয়াই কৰি থৈ দিয়া ভিডিঅ'টো এতিয়ালৈকে দিব পৰা নাই বছৰটোৱে শেষ হ'ল আৰু ইমান কষ্ট কৰি কৰিছিলোঁ আপোনালোকক দেখাম বুলি দিব নাপালেও ভাল নালাগে আজি লৈ আহিছোঁ মানে মোৰ ভিডিঅ'টো লেপটপত ভৰাই থৈছিলোঁগৈ আৰু কিবা ভুল হ'ল মোৰ মানে হেৰাই থাকিলে ভিডিঅ'টো বিচাৰি নাপাওঁ কি হ'ল জানো বা আৰু বহুত দিনৰ পৰা পাগল হৈ যোৱা নিচিনা হৈ গৈছে ভিডিঅ'কেইটা কি হ'ল বুলি আৰু হাজবেণ্ডে ইয়া বিচাৰি দিলে আৰু সেইকাৰণে আজি আপোনালোকলৈ লৈ আহিছোঁ তাজমহলৰ টুৰ ভিডিঅ'টো ইমান কষ্ট কৰি কৰিছোঁ যিহেতু আপোনালোকৰ কাৰণে তো সেইকাৰণে যিখিনি পাৰোঁ দেখাব চেষ্টা আৰু তাজমহলৰ ডিটেইলছবিলাকো দিব চেষ্টা কৰিম চাই থাকক ভিডিঅ'টো নমস্কাৰ মই লিপি শৰ্মাই মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু এয়া যে বহি থকা দেখিছে ন আমি ৰাতিপুৱা মানে মেট্ৰ' ষ্টেচনত গৈ মেট্ৰ' ৰখি আছিলোঁগৈ ৰাতিপুৱা ভাগত এতিয়া 5:30 বাজিছেগৈ আৰু ৰাতিপুৱা ভাগত এনেকৈ মানে 20 মিনিটৰ মূৰে মেট্ৰ' আহে চ' অহালৈকে ৰখি আছোঁ আৰু মেট্ৰ'ত আহি পেলাই আমি ৰেলৱে ষ্টেচন পালোঁ আৰু আমাৰ ট্ৰেইনতো আহি বহিলোঁগৈ এডভান্স আহি পাইছিলোঁ অকণমান 6:30 পৰা ট্ৰেইন আছিলে 6টা বজাতে পালোঁগৈ চ' আহিলোঁ যেতিয়া আমি একেলগে বহিয়ে ল'লোঁ আৰু ৰেলৱে ষ্টেচনত বহুত ভিৰ আছিলে চ' আপোনালোকক ভিডিঅ'ত দেখাবই নোৱাৰিলোঁ মানে ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু মই ইয়াৰ ৰিলছ বনাবলৈ ট্ৰাই কৰি আছিলোঁ আৰু ফ্ৰাইডে আছিলে সেইদিনাখনে চ' ইমান মানুহ ভিৰ হৈ গৈছিলে ন ট্ৰেইনত শেষলৈকে মানে ভালকৈ বহিবও পৰা নাছিলোঁ ইমান ধাক্কা মুক্কি লাগিছিলে আৰু প্ৰায় 2.5 ঘণ্টাৰ পিছত আমি আগ্ৰা ষ্টেচন পালোঁগৈ আকৌ ষ্টেচনত এটা ধুনীয়া সুবিধা আছিলে তাত মানে অটো বুক কৰি ল'ব পাৰি আৰু আপোনালোকে যি চাই তাতে বুক কৰি সেই হিচাপত পইচাটো দিব আৰু সিহঁতে আপোনাৰ লাগেজবিলাক বেগবিলাকৰ চব মানে সিহঁতে ৰাখিব মানে সিহঁতৰ ৰিক্সত থাকিব আৰু যদি কিবা আপুনি প্ৰব্লেম পায় তেতিয়াহ'লে পুলিচত আপোনাৰ তাত পুলিচৰ কাৰ্ড এখন দি থোৱা থাকে তাতে আপুনি কণ্টেক্ট কৰি জনাব পাৰে যদি আপোনাৰ লাগেজবিলাক চুৰি কৰি লৈ যায় আৰু আপোনালোকৰ দিনটো ৰখি থাকিব আৰু আপোনালোকে য'ত যাব বিচাৰে তেওঁলোকে লৈ যাব আৰু ভাল হয় সুবিধাখিনি কিন্তু কষ্টলিও হয় অকণমান এনে নৰ্মেল গাড়ীত অহাতকৈ কিন্তু আমাৰ মানে ছেভ হৈ থাকে জাৰ্ণিটো ছেভ হৈ থাকে আৰু লাগেজবিলাক লৈ ক'তনো ঘূৰি ফুৰিলোঁ হয় ন তো এনেকৈ আমি লৈ ল'লোঁ আৰু অটো আমি নমাই দিলে 3 নম্বৰ গেটত ইয়াতে 3টা গেট আছিলে ইয়াতো 3 নম্বৰ গেট মানে সোমোৱা গেট আৰু মেইনটো এটাই হয় বাকী সোমোৱা গেট এইটো 3 নম্বৰ আছিলে ইয়াতে অকণমান ভিৰ কম বুলি ক'লে চ' আমাক ইয়াতে নমাই দিলে আৰু তেওঁ আমাৰ গাড়ীখনত আমাৰ বেগবিলাক থৈ দিয়া আছে তেওঁ এইবিলাক চাই আছে আৰু এয়া সোমাই আহি দেখিলোঁ ইমান ভিৰ দেখিছেনে টিকটৰ কাৰণে বহুত ভিৰ লাগি আছিলে আৰু ৰাতিপুৱাৰ ভাগতো যে ইমান মানুহ হ'ব আমি ভবাই নাছিলোঁ আমি 11:30 মানত পাইছিলোঁগৈ আৰু আমাৰ বাৰু ফ্ৰী হয় আমাৰ এখেতৰ ডিফেন্সত যিহেতু কিছুমান বিভাগৰ ফ্ৰী হৈ যায় তাত আৰু আমাৰ এখেতৰো আছিলে চ' সোমালোঁ আমি আৰু আমি লাইনো পাতিব লগা হোৱা নাই বেলেগ লাইনেৰে আমাক উলিয়াই লৈ বহুত টাইট চেকিং হয় যিকোনো খোৱা বস্তু আপোনালোকে পানী বটলৰ বাহিৰে আকৌ এবাৰ গাড়ীৰ সুবিধাৰ কথা লৈ আহিছোঁ মানে আপোনালোকে যদি ইয়াতে থাকে হোটেল লয় ৰুম লয় তেতিয়াহ'লে আপোনালোকে নৰ্মেল গাড়ীত আহিব পাৰে কাৰণ লাগেজবিলাক তাতে থৈ আহিব পাৰিব ন হোটেলত আৰু আমি থকা নাছিলোঁ আমি নেক্সট ইয়াৰ পৰা গধূলি বৃন্দাবন ওলাই গৈছিলোঁ চ' আমি থকা নাছিলোঁ আৰু সেইকাৰণে আমি অটোৰ ভাড়া মানে এইটো সুবিধাটো লৈছোঁ আৰু থৈ ফুৰিম ন গাড়ীতে থাকিব আৰু গেটৰ পৰা খোজকাঢ়ি আহি পাই গ'লোগৈ ফাইনেলি মেইন গেটখন মানে 1, 2, 3 তিনিওটা গেটৰ পৰা আহি আপোনালোকে ইয়াতে লগ হ'ব পাৰিব ইয়াতে আহিব লাগিব মানে তিনিওটা গেটৰ পৰা আৰু এখন ডাঙৰ গাৰ্ডেন আছে সন্মুখৰ ফালে চ' এইখন মেইন গেট হয় ইয়াতে আপোনালোকে তিনিওটা গেটৰ পৰা যিকোনো গেটৰ পৰা আহিলে ইয়াতে আহিবই লাগিব মানে ইয়াৰ পৰা মেইন আমাৰ তাজমহলৰ গেট হয় আৰু ফাইনেলি ইমান যে ভাল লাগিছিলে ন এইখিনি মুহূৰ্তত মানে সৰুৰ পৰা দেখি অহা সপোন কিতাপত দেখি অহা কাহানী শুনি অহা সপোনটো পূৰা হৈ গৈছিলে মানে তাজমহল চোৱাৰ বহুত এটা ডাঙৰ সপোন আছিলে সৰুৰ পৰা তো সুবিধা পাই চাই ল'লোঁ ইয়াতে আৰু
এইটো গেটৰ মানে গেটটো অকণমান দেখাই দিছোঁ ওপৰৰ পৰা আৰু ফাইনেলি আমি আহি পালোঁগৈ তাজমহল মোৰ মানে চকু চাট মাৰি ধৰিছিলে গম পায়নে ইমান উজ্জ্বল ইমান ভাল লাগিছিলে মানে কি ক'ম আৰু মানুহেই বেছি ডিষ্টাৰ্ব কৰিছিলে মানে ইমান মানুহ আছিলে ন চাবৰ কাৰণে ফটো এখন উঠিবৰ কাৰণেও মানে জেগা নাই আৰু এইখিনি মেইন জেগা হয় যিহেতু একদম ফ্ৰণ্ট ছাইড হয়তো ইয়াতে চবেই ফটো উঠিবৰ কাৰণে ইয়াতে চেষ্টা হৈ আছে আৰু দেখিছেনে ইমান লাইন ইমান ভিৰ লাগি আছে আৰু আপোনালোকক যোৱাৰ লগে লগে মানে আগুৰি ধৰিব কেমেৰামেনে বহুত ডিষ্টাৰ্ব দিছিলে মই মানে ফিল লৈ আছোঁ এইটো তাজমহলটো চাই চাই বহুত ভাল লাগিছিলে ফিল লৈ আকৌ আহোঁ সিহঁতে মাত দিয়ে এইটো এটা মাত দিয়ে এইটো এটা মাত দিয়ে তো এনেকৈ অকণমান ডিষ্টাৰ্ব হৈছে ইয়াতে বহুত কেমেৰামেন পাই যাব আৰু আমি কৈ আছোঁ কি অকণমান পিছত উঠিম এতিয়াতো অকণমান ভালকৈ চাই লওঁ ন ফটো পিছত হৈ যাব আৰু এয়া আমি আহি আছোঁগৈ যিমানে কাষত গৈ আছোঁ তাজমহলৰ সিমানে মনটো ইমান যে ভাল লাগি গৈছিলে ন আৰু এতিয়া বহুত ৰ'দ আছিলে আৰু মোৰ মোবাইলটো একেবাৰে গৰম হৈ গৈছিলে বাৰে বাৰে বন্ধ হৈ যায় আৰু মাজতে এবাৰ বন্ধ হৈ গৈছিলে তো এইখিনি ঠিকেই গৈ আছিলোঁ কিন্তু তাজমহলৰ একদম ওচৰ পাওঁতে আমাৰ দুয়োটাৰ হাজবেণ্ড আৰু মোৰ দুয়োজনৰে মোবাইল মানে বন্ধ মানে গৰমতে হেং মাৰি দিলে ভিডিঅ' নোহোৱা হৈ গ'ল আৰু এয়া দেখিছেনে ইমান ডাঙৰকৈ গাৰ্ডেন এখন আছে মানে চাৰিওফালে বহুত ডাঙৰ এটা এৰিয়া আছে আৰু ইমান ধুনীয়াকৈ গছবিলাক সজাই থৈ দিছে ন এই চাৰিওফালে বহিব পৰা জেগা আছে পাৰ্কৰ নিচিনা মোবাইলত ধৰিব পাৰিছেনে নাই গম নাপাওঁ কিন্তু ইমানেই উজ্জ্বল ন তাজমহলৰ আমি যিমানে কাষত গৈ আছোঁ সিমানে জানোবা চকুত চাট মাৰি ধৰি আছে এনেকুৱা ফিল হৈছিলে ইমান উজ্জ্বল আছিলে মানে শুনি আহিছিলোঁ আজিলৈকে মাৰ্বল পাথৰৰ জিলিকি চমকৰ কথা কিন্তু ইমান ধুনীয়া লাগে কাষৰ পৰা চাবলৈ আৰু বেছি ভাল লাগে আৰু এই যে হেং মৰা বুলি কৈছিলোঁ ইয়াত তলৰ পৰা যিখিনি আমি ওপৰত চাব আহিছোঁ এতিয়া আৰু ওপৰত উঠি অহা জেগাখিনি আমি দেখাবই নোৱাৰিলোঁ দুয়োজনৰে মোবাইল একেবাৰে হেং মাৰি থাকিলেগৈ ইমান গৰম হৈছিলে আৰু বেছি গৰম হ'লে ভিডিঅ' নহয় আৰু এয়া আমি ওপৰত আহিছোঁ এতিয়া আমি ভিতৰতো চাব যাম আৰু ওপৰত আহিবৰ কাৰণে টিকট এক্সট্ৰাকৈ কাটিব লাগে 200 টকাকৈ লয় চাগে এজনৰ কিন্তু আমাৰ ফ্ৰী আছিলে মই আগতেও কৈছোঁ হাজবেণ্ডৰ তাজমহলত মানে সুবিধা আছে আৰু ফ্ৰীকৈ চাব পৰা তো আমি গৈ আছোঁ এতিয়া আৰু চবৰে ভৰিতে দেখিছেনে টিচু পেপাৰ মানে মাস্কৰ নিচিনা এনেকুৱা জোতা আছে মাস্কৰ কাপোৰৰ নিচিনা মানে এই পিন্ধিবই লাগিব এইখিনি আমি অৱশ্যে কিনিব লগা হৈছে 20 টকাকৈ লৈছে এযোৰত আৰু এইখিনি এই কাৰণে দিয়ে যে এইবিলাক যাতে দাগ নালাগে একো যাতে লেতেৰা নহয় আৰু এয়া আমি ভিতৰত গৈ আছোঁগৈ আৰু বহুত ৰ'দ আছিলে পানী বটলটো লাগিবই ন তো মোৰ হাতত পানী বটলটো লৈ এনেকৈ গৈ আছোঁ ভিতৰতে এনেকৈ লাইন পাতি যাব লাগে আৰু ভিতৰত কিন্তু আপোনালোকক দেখাব নোৱাৰিম কাৰণ কেমেৰা কৰা মানা আছে তাত শ্বাহজাহান আৰু মমতাজৰ কবৰ আছে একেলগে থৈ দিয়া আৰু এয়া আমি কবৰ চাই আহি কবৰ মানে ওপৰত এনেই কবৰো আপোনালোকে ফ্ৰেমটো বনাই থোৱা আছে কিন্তু সেইটো ওপৰত যে ফ্ৰেমটো বনাই থৈ দিছে সেইটো নকলি হয় সেইটো মানে তলতহে অৰিজিনেল কবৰ থৈ দিয়া আছে আৰু তলত যাবৰ কাৰণে দেখিছোঁ মই ওপৰৰ পৰা চিৰি এনেকৈ বনাই থোৱা আছে বহুত দ আছে তাতে আপোনালোকৰ অৰিজিনেল কবৰটো আছে কবৰ দুটা আছে আৰু দুটাৰ একেবাৰে লগালগিকৈ থৈ দিছিলে কবৰ শ্বাহজাহান আৰু মমতাজৰ কবৰৰ কথা কৈছোঁ আৰু এয়া আমি বাহিৰত ওলাই আহিলোঁ আৰু বাহিৰৰ পৰিৱেশ মানে এইফালে এক্সিট হৈ অহাৰ পৰিৱেশটো বহুত ভাল লাগিছিলে এয়া দেখিছেনে চাৰিওফালে আপোনালোকক দেখাই দিছোঁ ইয়াতো কেইখনমান আমি ফটো উঠি ল'লোঁ মানে চাই পেলাই আপোনালোকৰ হেঁপাহ নপলাই ইমান ধুনীয়া লাগিছিলে এয়া আপোনালোকক দেখাই দিছোঁ অকণমান এক্সিটৰ পিনে মানে চাই পেলাই বাহিৰত ওলাই অহাৰ ৰাস্তাটো এইটো আৰু এয়া ইমান ধুনীয়া লাগিছে এতিয়া চাওকচোন চমকটো ইমান ধুনীয়া মানে চকু চাট মাৰি ধৰে আৰু এইফালেদি ঘূৰি আমি মানে তাজমহলৰ পিছফালে চাব গৈ আছোঁ পিছফালৰ পৰা আপোনালোকে যমুনা নদী আৰু আগ্ৰা ৰেড ফৰ্ট যে আছে ইয়াৰ পৰা দেখা পায় ৰেড ফৰ্টটো এয়া দেখিছেনে এইটো হৈছে পিছভাগ তাজমহলৰ আৰু ইয়াৰ পৰা যমুনা নদী আৰু ৰেড ফৰ্ট দেখা পায় ধুনীয়াকৈ আৰু যমুনা নদীত ঘূৰিব পৰাকৈ নাৱৰ সুবিধাও আছে মানে আপোনালোকে ৰেড ফৰ্ট আৰু তাজমহল একেলগে মানে বটত ঘূৰি চাব পাৰিব আৰু এনেকৈ সুবিধা কৰি থোৱা আছে কিন্তু তেতিয়া পানী নাছিলে সেইকাৰণে চলা নাছিলে বট শুকাই গৈছিলে পানী
আৰু সেইকাৰণে আমিও নগ'লোগৈ আৰু এইখিনিয়ে আছিলে চাব লগা বাকী আমি তললৈ নামি আহিলোগৈ আৰু DSLR মানে কেমেৰামেন ধৰি পেলাই কেইটামান ফটো উঠিলোগৈ তাৰপিছত মোবাইলতো ফটো উঠিলোঁ আৰু ৰিলছ বনালোঁ দুটামান তাৰপিছত আৰু তাজমহলক টাটা বাই বাই কৰি আমি এতিয়া আহিছোঁ হোটেললৈ বহুত জোৰছে ভোক লাগিছিলে যিহেতু ৰাতিপুৱাই ওলাই অহা আৰু ডোচা খোৱা বহুত দেৰি হৈ গ'ল তো ভোক লাগিছিলে আৰু আপোনালোকে যদি আহে ইয়াৰে গাড়ী ড্ৰাইভাৰবিলাকক সুধিলে আপোনালোকক লৈ যাব যেনেকুৱা ধৰণৰ হোটেলত যাব বিচাৰে আমি চাফ চিকুণ অকণমান ভাল হোটেল বিচাৰিছিলোঁ সেইকাৰণে আমাৰ এইখনত লৈ গৈছিলে আৰু লোটাছ হোটেল নাম আছিলে এইখনৰ বহুত ভাল আছিলে ইয়াতে নন ভেজ ভেজ দুয়োটাৰে সুবিধা আছিলে আৰু একদম বেলেগ বেলেগকৈ ৰখা হৈছিলে নন ভেজ আৰু ভেজখিনি আমি ভেজ খাইছিলোঁ কাৰণ আমি বৃন্দাবন যাম চ' সেইকাৰণে আমি ভেজ খাইছিলোঁ আৰু বাৰু ভিডিঅ'টো কেনেকুৱা পালে জনাবচোন আপোনালোকে কমেণ্ট কৰি যদি ভাল পালে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপোনালোকৰ মাজলৈ আগবঢ়াব পাৰোঁ তাৰ কাৰণে উৎসাহী কৰি দিব বুলি আশা কৰিলোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে আৰু যদি কিবা ইয়াৰ মানে তাজমহলত যোৱাৰ ডিটেইলছৰ কথা জানিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব পাৰে আৰু এতিয়ালৈকে আহিছোঁ বাই